এটা খবৰ নিশ্চয়কৈ চৰ্চা হৈছে আজিৰ দিনটোত, আৰু এখন বিশেষ ফটোগ্ৰাফ, আৰু ফটোগ্ৰাফৰ পিছতেই চৰ্চা চলিছে যে আপুনি আপৰ অসমৰ নেতৃত্ব ল'ব বুলি। আৰু কিমান দূৰ সঁচা সেই কথা, আৰু এই সন্দৰ্ভত আপুনি নৰ্থ ইষ্ট নাওৰ দৰ্শকসকলক কি জনাব? এইটো আজিয়ে নহয়, ইয়াৰ আগতে যেতিয়া মোৰ ঘৰলৈ ৰাঘৱ সাৰদা আহিছিল, হয়, তেওঁলোকৰ বিশিষ্ট নেতা, হয়, তেতিয়াই অসমৰ সংবাদ মাধ্যমত বিয়পি পৰিছিলে যে মোক প্ৰত্যাখ্যান, মই কৈছিলোঁ তেতিয়া কথাখিনি। সেইদিনাই মই কেজৰিৱালৰ লগত, মুখ্যমন্ত্ৰী কেজৰিৱাল ডাঙৰীয়াৰ লগতো ফোনত কথা হৈছিলে। আগৰ মোৰ একেলগে আমি অলপমান আন্দোলনতো একেলগে কৰিছিলোঁ আন্না হাজাৰে সময়ত, নিশ্চয়। গতিকে মই সেইখিনি কথা ওলাইছিল, আৰু তেতিয়াই এটা এনেকুৱা ধৰণৰ বাতৰিবোৰ সংবাদ মাধ্যমত ওলাইছিল। এনেধৰণৰ স্পেকুলেটিভ নিউজ হিচাপে সাংবাদিকৰ এটা অধিকাৰ থাকে, তেওঁলোকে নিজে কৰিব পাৰে। হয়, কিন্তু মই ক'বলগীয়া কথাটো এইটোৱে যে সেইটো ৰাত ধৰি মই ক'লো আগৰ সেইদিনাৰ পিছত। হয়, আজি সেইমতে কেজৰিৱাল ডাঙৰীয়াই মোক কৈছিলে যে আপোনাক এবাৰ লগ পাব লাগে। হয়, সেইমতে তেওঁ কালি খবৰ দিলে। হয়, খবৰ দিয়াৰ পিছত মই আজি 11 বজাত তেওঁ বাসভৱনলৈ মানে মোক নিমন্ত্ৰণ কৰিলে। তাৰপিছতে মই গ'লো, গৈ পেলাই মই 11 বজাৰ আগতেই পালোগৈ তেওঁ ঘৰত, তেওঁ আছিলে, তাৰপিছত তেওঁ ঘৰতে মই বহি কথা পাতিলো। মই তেতিয়া গৈ পেলাই ৰাঘৱ সাৰদাই আমাৰ লগত যোগ দিলে, আৰু নানান বিষয় পতা গ'ল, 40-45 মিনিটমান সময় তেওঁৰ লগত কথা পাতিছো। হয়, কি কি বিষয়ে মূলত স্থান পালে সেই আলোচনাত অকণমান জনাই দিয়ে দৰ্শকে। আগতে আমি যিটো পাতি আছো, আমি এটা কৌশল নিৰ্ধাৰণ কৰি আছো গোটেই বিৰোধীয়ে, যিখন দিল্লী প্ৰশাসনক লৈ পেলাই যিখন অৰ্ডিনেঞ্চ আনি মানে জাৰি কৰিছিলে, আইন কৰিব খুজিছে, তাক কেনেকে বাধা দিব পাৰি, সেইটোতো আৰু নতুন নহয়, আজি আগতেও পাতিছো, আজি আকৌ পাতিছো, শেহতীয়া পৰিস্থিতি পাতিছো। তাৰপিছত 24ৰ নিৰ্বাচনক কেন্দ্ৰকৈ বিৰোধী ঐক্য, এইবোৰ কথা ওলাইছে, আৰু অসমৰ কথা বিশেষভাৱে ওলাইছে। তাৰপিছত স্বাভাৱিকতে এজন ৰাজনীতিকে, এজন মই ৰাজনীতি কৰা বুলিয়েতো এতিয়া জানে তেওঁলোকে, কিন্তু মুখ্যমন্ত্ৰী এগৰাকীয়ে আপৰ মুৰব্বীগৰাকীয়ে মোৰ লগত কি পাতিব, ৰাজনীতিয়ে পাতিব, নিশ্চয়। গতিকে অসমৰ ৰাজনীতিয়ে প্ৰধানকৈ স্থান পাইছে আলোচনাত, কিন্তু মই সেইটো বিষয়ে আৰু খুব বেছি ক'ব খোজা নাই, কি চলিছে, কেনেকুৱা হৈছে, কি কথা, কি পৰিস্থিতি ওলাইছে। তাৰপিছত আপ সংক্ৰান্ততো ওলাইছে, তাৰপিছত তেওঁ মোক আগবঢ়াই দিছে কাইলৈকে আহিব সময়ত, সেই ফটোখনকে বোধ কৰো ওলাইছে নেকি, আলোচনা কৰি থকাখনো ফটো এখনো গৈছে, ভিতৰৰ ফটো এখনো ওলাইছে। আৰু কিন্তু এই ক্ষেত্ৰত আৰু এটা চৰ্চা চলিছে, আপোনালৈ এক বিশেষ অফাৰ অহাৰ সম্ভাৱনা, যে আপুনি আপৰ অসমত আপুনি নেতৃত্ব লোৱাৰ পূৰ্ণ সম্ভাৱনা বুলি সকলোৱে চৰ্চা চলাইছে, এই ক্ষেত্ৰত কিবা আপুনি ইংগিত দিব নেকি? হয়, এইবোৰ চৰ্চা, এইবোৰ চৰ্চা হোৱাতো আৰু মই বাধা দিব নোৱাৰো। হয়, খালি মই ক'ব পাৰো যে তেনেকুৱা প্ৰস্তাৱ আহিব নে নাহিছে সেইটো আৰু মই আজি কোৱাটো বৰ ঠিক নহ'ব, মানে সেই পৰিৱেশ পৰিস্থিতিটো আহি পোৱাহি নাই, কিন্তু একেবাৰে আপুনি নুই কৰিব নোৱাৰে, গতিকে মই এনেকুৱা এটা সিদ্ধান্ত লওঁতেতো মই বহুত ভাবিব লাগিব, নিশ্চয়। কিন্তু প্ৰস্তাৱ অহাটো সঁচা নেকি? তেনেকুৱা এক প্ৰস্তাৱ তেনেকে অহা নাই, প্ৰস্তাৱ অহা নাই, আৰু মই প্ৰস্তাৱটো তেনেকে কোৱাটোও ঠিক নহ'ব, যদি তেওঁলোকে মোক যিধৰণৰ কথাখিনি পাতিছো, কিছুমান কথাটো আৰু অসুবিধা আছে, কিন্তু তেওঁলোকে যে এখন নিৰ্বাচনত যে এখন ফেচ এটা লাগে, ফেচ শব্দটো কৈছে, ফেচ এটা লাগে, সেইটো তেওঁলোকে অনুভৱ কৰিছে, কাৰণ তেওঁলোকে বিভিন্ন উদাহৰণো দিছে, ফেচ তাৰ যে দৰকাৰ হয়, মানুহে যে অলপমান বিচাৰে তেনেকুৱা এটা, নিশ্চয়, গ্ৰহণযোগ্যতা থকা, বা ৰাজনীতিত তেনেকুৱা কোনো বিচক্ষণতা নথকা, ইত্যাদি এইবোৰ কথা পতা হৈছে। হয় হয়,
গতিকে তার মাজৰ পৰা মানে তোমালোকে উলিয়াই লৈ তোমালোকে কি কনক্লুজনত আহে তোমালোকৰে কথা। আপৰ নেতৃত্বৰ দিনৰ সলনি প্ৰসংগ আপোনাৰ আগত উল্লেখ কৰিছিল নেকি? আপোনাক বাৰু অফাৰ দিয়াটো আমি বাৰু মানি লোৱা নাই, কিন্তু তেনেকুৱা আলোচনা হৈছিল নেকি? মানি লোৱা নোলোৱা কথা নহয়, তেওঁলোকে মোক কথা পাতিছে দুবাৰ তিনিবাৰ আৰু আজিও ইমান দীঘলীয়া কথা পাতিছে। হয়, স্বাভাৱিকতে কিছুমান কথা আছে আৰু মই গোটেইবোৰটো কৈ পেলাব নোৱাৰো। হয়, নিশ্চয় নিশ্চয়। হয়, কিন্তু এটা ফেচ হয় এখনত এটা গুৰুত্ব দিয়াটো নানান তাৰ বিশ্লেষণ হ'ব পাৰে, নানান ধৰণৰ তাক বিশ্লেষণ কৰি চাব পাৰি। হয় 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 হয়, ঠিক আছে, ধন্যবাদ আপুনি ইমানখিনি সময় আমাক দিয়াৰ বাবে। হয় হয়, ঠিক আছে, ধন্যবাদ, থাকিলে কম বাৰু। হয় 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 হয়।